নমস্কাৰ তোমালোকৰ যিসকলে এইবাৰ এইচ এছ ফাইনেল এক্সাম দিবা তোমালোকৰ সহায় হোৱাকৈ আজিৰ এইটো ভিডিঅ'ত মই তোমালোকৰ অসমীয়া ব্যাকৰণৰ এটা খুবেই ইম্পৰ্টেণ্ট টপিক জতুৱা ঠাঁচৰ কেইটামান ইম্পৰটেণ্ট বাক্য ৰচনাৰ বিষয়ে আলোচনা কৰিম যিহেতু তোমালোকে জানাই বা প্ৰিভিয়াছ ইয়েৰৰ পেপাৰবিলাক লক্ষ্য কৰিলে তাত তোমালোকে দেখিবলৈ পাবা যে এক্সামত জতুৱা ঠাঁচৰ অৰ্থ লিখি বাক্য ৰচনা কৰিবলৈ দিয়ে আৰু তাত প্ৰায় ছিক্স নম্বৰ থাকে চ' তোমালোকৰ এইটো ভিডিঅ'ৰ পৰা কমন পৰি যাব তাৰ বাবে তোমালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবা ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে পোনপ্ৰথমে তোমালোকক সকলোকে অশেষ ধন্যবাদ জনাইছোঁ কিয়নো আমাৰ এই চেনেলটোৱে দহ হাজাৰ ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে আৰু এইটো কেৱল সম্ভৱ হৈছে তোমালোকৰ মৰম আৰু সহায় সহযোগিতাৰ কাৰণে ছ' আগলৈও তোমালোকে মোক এনেকৈ ছাপৰ্ট কৰিব বুলি আশা ৰাখিছোঁ আৰু পুনৰবাৰ সকলোকে ধন্যবাদ জনাইছোঁ ছ' এতিয়া অহা আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ ছ' প্ৰথম জতুৱা ঠাঁচটো হ'ল মুখ বজোৱা ইয়াৰ অৰ্থটো হ'ল কাজিয়া কৰা আৰু বাক্যটো হ'ল ছোৱালীজনী কামত নাই কিন্তু মুখখন ঠিকেই বজায় ছ' যিবিলাক পৰীক্ষাত অহাৰ খুবেই চান্স আছে আৰু যিবিলাক ইম্পৰ্টেণ্ট হয় মই সেইবিলাকে তোমালোকক ইয়াতে দিছোঁ চ' তোমালোকে গোটেইবিলাক ভালকৈ চাই থবা তৃতীয়টো হৈছে আকাশত চাং পতা ইয়াৰ অৰ্থটো হ'ল অলিক কল্পনা দুহেজাৰ টকীয়া ছাগলীৰে দুমহলীয়া ঘৰ সাজিব বুলি ভবাটো তাৰ কাৰণে আকাশত চাং পতাৰ কথা আহে তিনি নম্বৰটো হৈছে হাড় পেলা ইয়াৰ অৰ্থটো হৈছে মৃত্যু হোৱা বুঢ়াজনৰ কথা সুধিছোঁ তেওঁ হাড় পেলোৱা আজি এবছৰেই হ'ল এইটো হ'ল বাক্য আৰু তোমালোকক অৰ্থ লিখি বাক্য সাজিব দিলে আৰু এটা তোমালোকক টু মাৰ্কছ কৰি দিয়ে ফ'ৰ নম্বৰটো হ'ল সোণৰ হোলেং অতি মৰমৰ সোণৰ হোলেংহেন নাতি একটো যাবলৈ ওলোৱাত আইতাকে পাৰে মানে কাণ দিলে নাম্বাৰ ফাইভটো হ'ল কাণে কাণ মাৰি অৰ্থাৎ কোনোমতে তিনিবাৰৰ মূৰত সি এইবাৰ কাণে কাণ মাৰিহে পৰীক্ষাত পাছ কৰিলে নাম্বাৰ ছিক্সটো হ'ল কপাল ফুলা অৰ্থাৎ সৌভাগ্য উপস্থিত হোৱা ইয়াৰে উদাহৰণ হ'ল খেতিডৰা ভাল হ'ল যেতিয়া তাৰ কপাল ফুলিল নাম্বাৰ ছেভেনটো হ'ল কাণ বাগৰা এজন আন এজনক কোৱা কথা বাগৰি সকলোৱে জনজাত হোৱা ইয়াৰে উদাহৰণটো হ'ল কাণ বাগৰা কথাবোৰ বিশ্বাসযোগ্য নহয় নাম্বাৰ এইটটো হ'ল টোধৰ পচলা এলেহুৱা বা অঁকামিলা টোধৰ পচলা হৈ ঘূৰি ফুৰিলে একো কামত নাহে নাম্বাৰ নাইনটো হ'ল হাতলৰ ইয়াৰ অৰ্থটো হ'ল চোৰ স্বভাৱৰ হাতলৰ স্বভাৱৰ মানুহৰ লগত মিতিৰালি পাতিলে নিজৰহে বিপদ নাম্বাৰ টেনটো হ'ল চকু চৰহা ইয়াৰ অৰ্থটো হ'ল আনৰ ভাল দেখিব নোৱাৰা চকু চৰহা লোকে আনৰ ভাল হোৱা সহ্য কৰিব নোৱাৰে চ' ইয়াতে কোনো ইম্পৰ্টেণ্ট বুলি কথা নাই যিবিলাক ইম্পৰ্টেণ্ট হয় মই গোটেইবিলাক তোমালোকক দি থৈছোঁ চ' তোমালোকে ইয়াত এটাও মিছ নকৰিবা সকলোবিলাক চাই যাবা ইয়াতে মই বেছি দিয়া নাই ন ইলেভেন নাম্বাৰটো হ'ল পেটে ভাতে খা কোনো ৰকমে খাই লৈ চলি থাক আজিকালি আনকি দুখীয়া লোকৰ পেটে ভাতে খাই চলাই টান হৈ পৰিছে নাম্বাৰ টুৱেলভটো হ'ল অজিন পাতকী অৰ্থাৎ দুষ্ট অজিন পাতকী লোকে য'তে ত'তে অঘটন ঘটাই ফুৰে নাম্বাৰ থাৰ্টিনটো হ'ল ডলাৰ বগৰী ইয়াৰ অৰ্থটো হ'ল ঘনাই মদ বা বাসস্থান সলোৱা মানুহ সৰু সৰু ল'ৰা ছোৱালীবিলাক গোটেই দিনটো ডলাৰ বগৰীৰ দৰে ঘূৰি থাকে নাম্বাৰ ফৰটিনটো হ'ল হাতলৰ অৰ্থাৎ চোৰ স্বভাৱৰ এইটো দুইবাৰ টাইপিং কৰা গৈছে ছ' এইটো তোমালোকে চাই ল'বা নাম্বাৰ ফিফটিনটো হ'ল পানীৰ তলৰ কাঁইট অৰ্থাৎ ইয়াৰ অৰ্থটো হ'ল গোপন শত্ৰু পানীৰ তলৰ কাঁইট পুৱা দিহ পোৱাটো সহজ নহয় নাম্বাৰ ছিক্সটিনটো হ'ল বিনা মেঘে বজ্ৰপাত ইয়াৰ অৰ্থটো হ'ল অভাৱনীয়ভাৱে অকস্মাত বিপদ অহা বেয়া খবৰটো পাইহি আমন জীৱনকৈ বহি আছে নাম্বাৰ ছেভেণ্টিনটো হ'ল বগলী ভকত মিছলীয়া সাধু সম্প্ৰতি বগলী ভকতৰ সংখ্যা অভাৱনীয় হাৰত বৃদ্ধি পাইছে নাম্বাৰ এইটিনটো হ'ল গাই বাই চাহ ইয়াৰ অৰ্থটো হ'ল কৈ মেলি চাহ বা কাকতি মিনতিকৰ হাত থকা মানুহৰ ওচৰত গাই বাই চালেও টকা পইচা নিদিলে চাকৰি পোৱাৰ আশা নাই নাইণ্টিন নম্বৰটো হ'ল উখল মাখল কিবা কাম কৰিবলৈ আয়োজন কৰোঁতে হোৱা আলোচনা উখল মাখল পৰিৱেশতো বহুতো কথা শিকিব পৰা যায় নাম্বাৰ টুৱেণ্টিটো হ'ল কপাল ফুটা দুৰ্ভাগ্য উপস্থিত হোৱা একমাত্ৰ উপাৰ্জনক্ষম ডাঙৰ ল'ৰাটোৰ আকস্মিক মৃত্যু হোৱাত ঘৰখনে কপাল ফুটিল টুৱেণ্টি ওৱান নম্বৰটো হ'ল খাই পাত ফলা ইয়াতে অকৃতজ্ঞ হ'ব লাগিছিল এইটো টাইপিঙত মিষ্টেক হৈছে বা অখ লাগি সি যে কিমান খাই পাটফলা ল'ৰা বিপদৰ সময়তহে গম পালোঁ টুৱেণ্টি টু নাম্বাৰটো হ'ল আলাসৰ লাডু অতি মৰমৰ চাৰিজনী ছোৱালীৰ পিছত ল'ৰাটি হোৱাত সকলোৱে এটাক আলাসৰ লাডু যেন জ্ঞান কৰে টুৱেণ্টি থ্ৰী নাম্বাৰটো হ'ল আঁঠুৱা তলৰ মহ ইয়াৰ অৰ্থটো হ'ল অধীন লোক কাম নকৰোঁ বুলি বৰ কয় ফটফটালে কি হ'ব সি মহাজনৰ আঁঠুৱা তলৰ মহে টুৱেণ্টি ফ'ৰ নাম্বাৰটো হ'ল পেট কুলি ইয়াৰ অৰ্থটো হ'ল ভিতৰী টেঙৰ বাহিৰে হৰল যেন লাগিলেও হৰলাজনী যে পেট কুলি ছোৱালী এই কথা মই পিছতহে গম পালোঁ একেবাৰে শেষৰটো হ'ল জয়দেৱ কাকতি অতি অনুয় বিনয় কৰা জয়দেৱ কাকতি কৰিও মহিৰামে টকাকেইটা মহাজনৰ পৰা উলিয়াব নোৱাৰিলে ছ' তোমালোকক মই পঁচিছটা ইয়াতে জতুৱা ঠাঁচ দিছোঁ আৰু ইয়াৰ ভিতৰত তোমালোকৰ নিশ্চয় কমন পৰি যাব এক্সামত ছ' তোমালোকে এটাও মিছ নকৰিবা ইয়াৰে সকলোবিলাক ভালকৈ চাই থবা আৰু এই চেনেলটোত যদি কোনোবাই নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে তেওঁ ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেকণটো প্ৰেছ কৰি দিব আৰু যিসকলে অলৰেডি ছাবস্ক্ৰাইব কৰি থৈ তেওঁলোকলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ ছ' আজিলৈকে এইখিনিয়ে আছিল তেতিয়ালৈকে থেংক ইউ ছ' মাছ জয় অসম